নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মোৰ বাৰ্থডে উপলক্ষে মোৰ আৰু মোৰ মিষ্টাৰ বাৰ্থডে উপলক্ষে আজি মোৰ সৰু ছোৱালীয়ে আৰু ডাঙৰ ছোৱালীয়ে দুটা কেক বনাবলৈ লৈছে আহক এটা মই দেখাই দিম তেওঁলোকে খালি বনাব মই চেনি একাপ লৈছো মিক্সিত মাৰি ল'ম গাখীৰ একাপ দিয়া তেল দিয়া হৈছে তেল সম্পূৰ্ণ একাপ নহয় তেল এতিয়া এইখিনি ফেটা হ'ব বিটাৰ দি ফেটা হ'ব চেনি একাপ লৈছে এতিয়া চেনি কাপটো এই গাখীৰ আৰু ৰিফাইনৰ লগত আকৌ তাই ফেটিব গাখীৰ আৰু ৰিফাইন আৰু চেনি ফেটা হৈ গ'ল এতিয়া আটাখিনি চালি ল'ম আটা 1.5 কাপ আৰু এয়া হ'ল বেকিং পাউডাৰ 1 চামুচ বেকিং সোডা আপোনাৰ আধা চামুচ এয়া বেকিং সোডা আধা চামুচ এতিয়া সম্পূৰ্ণ চালিব একেলগ কৰি ল'ব লৈ পেলাই চালিব চালি ল'লে এয়া আপোনাৰ আটা বেকিং পাউডাৰ আৰু বেকিং সোডাৰ মিক্স কৰি লোৱা এইখিনি মই এতিয়া তাত দি দিছোঁ এয়া ভেনিলা আধা চামুচ ভেনিলা এসেন্স আধা চামুচ এয়া দিছোঁ দি দিছোঁ এতিয়া আমি এইখিনি আটাৰ বেকিং পাউডাৰ এয়া মই মিলাইছোঁ বেছি পনীয়া হ'লে আমি আৰু অলপ আটা দিব পাৰিম বেছি যদি পনীয়া হৈ যায় আৰু আধা কাপমান আটা দিব পাৰিম পুৰা সম্পূৰ্ণকৈ মিলোৱা হৈছে বেছি লুজ হ'লে কেকটো ভিতৰটো ভালকৈ হেৰি নহয় সেইটো কাৰণে আৰু অলপ আমি আটা দিম এইখিনি অলপ ঢিলা হৈছিল যে আৰু অলপ দি পেলাই আটা মই বেছিকৈ আটাৰে বনাওঁ কেক এইবাৰ প্ৰথম বনাইছে শিকিছে মাক দেউতাকৰ বাৰ্থডে বুলি কি বনাইছে নাজানো আপোনালোকে যদি ভাল পায় মোৰ চেনেলটো চাব ভাল পালে লাইক এটা কৰিব কমেণ্ট কৰিব আৰু যদি ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষত এটা আইকন বেল আছে আইকন বেলটো বজাই দিব আপোনাৰ মই ইয়াত অলপ এই কেক টিনটোত অকণমান তেল দি দিছোঁ তেল দি গোটেই কেক টিনটো পূৰা সম্পূৰ্ণকৈ সানি লৈছোঁ কেকটো লাগি নধৰিবৰ কাৰণে মই এয়া আটা অলপ ছটিয়াই দিছোঁ কাৰণ আপোনাৰ ময়দা আৰু কণী নিদিয়া কেক দুইটা ময়দা আৰু কণী নাই দিয়া এতিয়াতো এনেকৈ কৰি দিয়া এই কেকৰ বাতিটোতে এতিয়া যিটোত আমি কেক বনাওঁ সেইটোতো আমি ৰিফাইন তেল আৰু আটা অলপ দি পেলাই লগাই থৈছিলোঁ এতিয়া তাত ফেটা সেইখিনি দি দিব বলেই পৰা নাই তাই এতিয়া এইটো অলপ
আইডিয়া নাই প্ৰথম বনাইছেতো সেইকাৰণে মই জোকাৰি মেলি দিছোঁ আপোনালোকৰ যিসকলৰ অভেন নাই কুকাৰতো বনাব পাৰে কেৰাহীটো বনাব পাৰে ৰাইচ কুকাৰটোত আৰু মই এতিয়া বৰ্তমান ৰাইচ কুকাৰতে বনাবলৈ লৈছোঁ ৰাইচ কুকাৰতে ধুনীয়াকৈ হয় আপুনি কুকাৰটোত এয়া পানী দিয়া হ'ব এয়া পানী এবাতি দিছোঁ তাৰপিছতে এই ষ্টেণ্ডকেইডাল দি দিছোঁ তাই সেইটো কুকাৰত ভৰাই দিব এয়া কুকাৰত ভৰাই দিছে বন্ধ কৰা হৈছে চুইচ অন কৰা ইয়াত অন কৰা এয়া অন কৰি এতিয়া এইটো আমাৰ 50 মিনিটৰ পিছত আমি চাম আপোনাৰ হৈ গ'ল হৈ যোৱাৰ পিছত মই এতিয়া এডাল টুথপিক লৈছোঁ টুথপিকডাল দি এয়া চাইছোঁ এয়া লাগি অহা নাই চক অকণমানো লাগি অহা নাই এয়া এতিয়া কেকটো হৈ গ'ল এয়া লৈ আছে এয়া চাইডটো এনেকৈ কাটি লৈছে ঠাণ্ডা হলতে লৈছোঁ এয়া চাইডটো কাটি লৈছে গৰমে গৰমে তুলিবলৈ সাহস নকৰিলে ছোৱালীয়ে ময়ে উলিয়ালোঁ এতিয়া তাই নিজে কৰিছে এতিয়া কেকখন দি দিয়া দি এয়া ধুনীয়াকৈ এয়া লুটিয়াই দিব এয়া হৈ গৈছে এয়া আপোনাৰ কেকটো হৈ গ'ল এয়া আপোনাৰ সম্পূৰ্ণ হৈ গ'ল কেকটো আজি ঘৰুৱাভাৱে বনাইছে মোৰ ছোৱালীয়ে বনাইছে কাৰণে আইচিং কৰা নাই যদি আপোনালোকে ইচ্ছা কৰে আইচিং কৰিব পাৰে আইচিং কেনেকৈ কৰে মই পিছত এটা এপিছডত আপোনালোকক দেখাই দিম কেনেকৈ কৰে আইচিংটো এইটো কেক এতিয়া মই নাকাটো কাৰণ ছোৱালীৰ বাৰ্থডে বুলি আমাৰ বাৰ্থডে বুলি মানে হেৰি কৰিছে বনাইছে কটাৰ সময়ত ভিডিঅ' কৰি দেখুওৱা হ'ব কিমান সফ্ট হৈছে এয়া চব কিমান সফ্ট হৈছে দেখিয়ে গম পাইছে নিশ্চয় এয়া কিমান সফ্ট হৈছে খাবলৈও নিশ্চয় ভাল হ'ব লাগে